কম্পিউটার ইজি ইন আসামিজ ল্যাঙ্গুয়েজ। কম্পিউটার রচনা আৰম্ভণিত কম্পিউটাৰ হ'ল বিজ্ঞানৰ সবাতোকৈ আশ্চৰ্যকৰ আৱিষ্কাৰ। মানুহৰ বুদ্ধি আৰু ইলেক্ট্ৰনিকৰ ব্যৱহাৰ দ্বাৰা কম্পিউটাৰ নামৰ যন্ত্ৰৰ সৃষ্টি সম্ভৱ হৈছে। অতি বিষাক্ত গণক যন্ত্ৰ হিচাপে কম্পিউটাৰ উপকাৰ হয়। আৱিষ্কাৰৰ কথা ক'ব গ'লে যোৱা শতিকাৰ মাজভাগতে কম্পিউটাৰ নামৰ গণনা যন্ত্ৰটো বৈজ্ঞানিকসকলে আৱিষ্কাৰ কৰিছিল। প্ৰথম অৱস্থাত এই যন্ত্ৰটোত ইলেক্ট্ৰনিক্স আৰ্টছ বাবৰ সলনি ডাঙৰ ডাঙৰ যান্ত্ৰিক আহিলা ব্যৱহাৰ কৰা হৈছিল। সেয়েহে বৰ্তমানৰ তুলনাত প্ৰথম অৱস্থাৰ কম্পিউটাৰবোৰ আকাৰ বৃহৎ আছিল। কম্পিউটাৰ তীব্ৰ বেগত গণনা কৰিব পৰা এই যন্ত্ৰটো মানুহৰ অতি বিশ্বাসী, কিয়নো মানুহে যোগান ধৰা সকলো তথ্য পাতি কম্পিউটাৰে নিৰ্ভৰভাৱে গণনা কৰিব পাৰে। গণনা কাৰ্যত এই যন্ত্ৰটোৱে দ্বৈত সংখ্যা পদ্ধতি ব্যৱহাৰ কৰে। কম্পিউটাৰৰ একোটা স্মৃতিৰ ভঁৰাল থাকে। এই ভঁৰালত তথ্যসমূহ সঞ্চয় হৈ থাকে। মানুহে কম্পিউটাৰৰ নিৰ্দেশ দিলে এই ভঁৰালৰ পৰা তথ্যবোৰ যন্ত্ৰটো বিশ্লেষণ কৰি সমাধান নিৰ্ণয় কৰে। এই নিৰ্দেশবোৰৰ সমষ্টিকেই নিৰ্দেশনা। কম্পিউটাৰ কেইবা প্ৰকাৰৰো আছে। ব্যক্তিগত কাম কৰিবলৈ ব্যৱহাৰ কৰা কম্পিউটাৰক ব্যক্তিগত কম্পিউটাৰ বা বিচি বোলে। কোনো বৃহৎ অনুষ্ঠানৰ কাম কৰিবলৈ ব্যক্তিগত কম্পিউটাৰতকৈ বেগী যিবোৰ কম্পিউটাৰ ব্যৱহাৰ কৰা হয় সেইবোৰ মেইন ফ্ৰেম কম্পিউটাৰ বোলে। জটিল বৈজ্ঞানিক গণনা আদি কৰিবলৈ ছুপাৰ কম্পিউটাৰ নামৰ এবিধ অতি বেগী কম্পিউটাৰ ব্যৱহাৰ কৰা হয়। বতৰৰ আগজাননী দিয়া আদি কামত ছুপাৰ কম্পিউটাৰ সহায় কৰে। উপকাৰিতা বৰ্তমানৰ মানৱ সমাজৰ বাবে এটি উপযোগী কম্পিউটাৰে মানুহৰ শ্ৰম লাঘৱ কৰি বহুবোৰ জটিল গণনা কাৰ্য সমাধা কৰি দিয়ে। চিকিৎসা, অভিযান্ত্ৰিক, শিক্ষা আদি সকলো ক্ষেত্ৰত কম্পিউটাৰ জালিকাই পৃথিৱীখনৰ ইমূৰৰ পৰা সিমূৰলৈ তথ্যৰ সৰবৰাহত মানুহ কম্পিউটাৰ নিৰ্ভৰশীল হৈ পৰিছে। সেয়েহে কম্পিউটাৰ বৰ্তমান যুগটোক তথ্য প্ৰযুক্তিৰ যুগ বুলিও কয়। সামৰণিত মানৱ সমাজৰ উপকাৰ কৰা এনে যন্ত্ৰৰ প্ৰতি মানুহৰ সচেতনতা বাঢ়িব লাগে। কম্পিউটাৰ জ্ঞান বৰ্তমান সমাজত অপৰিহাৰ্য হৈ পৰিছে। কম্পিউটাৰ অসমীয়া প্ৰতিশব্দ কি জানেনে? পৰিকলন যন্ত্ৰ। কম্পিউটাৰৰ পিতৃ কোন? চাৰ্লছ বেবেজ।